সমষ্টি সলনি হব বহু বিধায়ক সাংসদৰ। অচিৰেই পুনৰ নিৰ্ধাৰণ হব সমষ্টি। কেন্দ্ৰ ঘেঁহু সংকেত দিশপুৰৰ। কোনে কোনে হেৰুৱাব সমষ্টি। অসমকে ধৰি দেশৰ চাৰি ৰাজ্যৰ সমষ্টিসমূহ হ'ব পুনৰ নিৰ্ধাৰণ। ইয়াকে লৈ ইতিমধ্যে ৰাজ্য চৰকাৰে হেঁহু সংকেত দিছে কেন্দ্ৰীয় নিৰ্বাচনী আয়োগক। ইয়াৰ পিছতেই ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে সৰব চৰ্চা। হয়, চৰ্চা চলামতে সমষ্টিসমূহ পুনৰ নিৰ্ধাৰণ হ'লে বহু বিধায়ক আৰু সাংসদে হেৰুৱাব লাগিব নিজৰ সমষ্টি। অৱশ্যে 2021 চনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰতিবেদন অনুসৰি সৃষ্টি নহয় নতুন সমষ্টি, সলনি হ'ব সমষ্টিৰ নাম, নতুনকৈ নিৰ্ধাৰণ হ'ব সমষ্টিৰ সীমা। বিশেষকৈ এখন জিলাৰ ভিতৰতে জিলাখনৰ বিধানসভা সমষ্টিসমূহ নিৰ্ধাৰণ কৰা হ'ব। এখন জিলাৰ এটা সমষ্টিয়ে অন্য জিলাৰ পৰিসৰ ল'ব নোৱাৰিব। উল্লেখ্য যে 2021 চনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰতিবেদনৰ কিছু সাল সলনি হোৱাৰো সম্ভাৱনা আছে, কাৰণ প্ৰতিবেদন প্ৰস্তুত হোৱাৰ পিছত ৰাজ্যত গঠন হৈছে 6খনকৈ নতুন জিলা। একেখন প্ৰতিবেদন অনুসৰি নাইকিয়া হ'ব মঙলদৈ লোকসভা সমষ্টি, নতুন সমষ্টি হ'ব ওদালগুৰি লোকসভা। এয়া হ'লে হলঠেকত পৰিব পাৰে মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, অন্যথা সমষ্টি সলাব লাগিব সাংসদ শইকীয়াই। একেখন প্ৰতিবেদন অনুসৰি বিধানসভা সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ হ'লে নাইকিয়া হ'ব 1.5 কোটিৰো অধিক সমষ্টি। এইধৰণে সমষ্টি নিৰ্ধাৰণৰ কাম সম্পূৰ্ণ হ'লে সমষ্টি হেৰুৱাব লাগিব স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহু হাই প্ৰফাইল মন্ত্ৰী বিধায়কেও। পিছে কোন কোন হাই প্ৰফাইল নেতাই নতুন সমষ্টিলৈ মেলিব লাগিব ঢাপলি? জালুকবাৰীৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ধলাইৰ পৰিমল শুক্লবৈদ্য, ধেমাজিৰ ৰণুজ পেগু, দিশপুৰৰ অতুল বৰা, ধৰ্মপুৰৰ চন্দ্ৰমোহন পাটোৱাৰী, বৰমাৰ ভূপেন বড়ো। আনহাতে প্ৰতিবেদন অনুসৰি সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে বিশেষ জনগোষ্ঠীৰ জনসংখ্যাৰ অনুপাতে ব্যৱস্থা হ'ব সংৰক্ষণৰ। এই ক্ষেত্ৰত বৰ্তমানৰ সংৰক্ষিত সমষ্টিসমূহৰ পৰাও ছত্ৰভংগ দিব লাগিব একাংশ জনপ্ৰতিনিধিয়ে। ইয়াৰ ভিতৰত মূলতঃ হাজো এৰিব লাগিব সুমন হৰিপ্ৰিয়াই, মঙলদৈ নাথাকিব বসন্ত দাসৰ, বকু হেৰুৱাব নন্দিতা দাসে। মুঠৰ ওপৰত সমষ্টি পুনৰ নিৰ্ধাৰণে সলনি কৰিব পাৰে বহু বিধায়কৰ ভাগ্য। দীৰ্ঘদিন ধৰি সমষ্টিসমূহত নিজৰ আধিপত্য বিস্তাৰ কৰা জনপ্ৰতিনিধিসকলে ঢাপলি মেলিব লাগিব অন্য সমষ্টিলৈ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।